সকলকে নমস্কার জানাইছো তলস্থ শিক্ষা ইউটিউব চ্যানেললৈ সকলকে স্বাগত জানাইছো মই আজি এই ভিডিওটোত লৈ আহিছো ডিজিটাল লেসন প্ল্যানৰ সম্পৰ্কে আপোনালোকে হয়তো লেসন প্ল্যান অর্থাৎ পাঠ পৰিকল্পনা মানেনো কি বা পাঠ পৰিকল্পনা কেনেদৰে প্ৰস্তুত কৰে সেই বিষয়ে জ্ঞান কিন্তু আপোনালোকে ডিজিটাল লেসন প্ল্যান মানেনো কি বা ডিজিটাল লেসন প্ল্যান কেনেদৰে প্ৰস্তুত কৰে সেই বিষয়ে যদি জ্ঞাত নহয় তেন্তে এই ভিডিওটো আপোনালোকৰ বাবে সদ্যহতে যেতিয়া লেসন প্ল্যান এটাক ডিজিটেলৰ রূপ দিয়া হয় তাকে কোৱা হয় ডিজিটেল লেসন প্ল্যান ডিজিটেল লেসন প্ল্যানত আমি কোনবিলাক বস্তু ভৰাব পাৰিম বা ডিজিটেল লেসন প্ল্যান কেনেদৰে প্ৰস্তুত কৰে আমি জানো আহক তেন্তে পলম নকৰো আমি ভিডিওটো ষ্টাৰ্ট কৰো প্ৰথম আপোনালোকে দেখিছে মই এখন ফটো দিছো এই ফটোখন আপোনালোকে দেখিছে সত্ৰীয়া সংস্কৃতি কথা ইয়াত উল্লেখ আছে যিহেতু মোৰ টপিকটো মনোরম মাজুলী আৰু মাজুলীৰ ওপৰ ৰিলেটেড কাৰণে সত্ৰীয়া সংস্কৃতিৰ বিষয়ে দিছোঁ মই ইয়াত আৰু মুখাশিল্পৰ ছবি এখন ইয়াত দিছোঁ যিহেতু আপোনালোকে ডিজিটেল লেসন প্ল্যান প্ৰস্তুত কৰিব ডিজিটেল লেসন প্ল্যান প্ৰস্তুত কৰিবলৈ হ'লে আপোনালোকে ডিজিটেলি কিছুমান বস্তু দিবই লাগিব গতিকে এনেকুৱা ফটোবিলাক আপোনালোকে টপিকটোৰ লগত ৰিলেটেড ফটো দিলে বেছি ভাল হয় তাৰপাছত প্ৰথম দেখিছে তথ্য চিনাক্তকৰণ তথ্য চিনাক্তকৰণত আপোনালোকে ডাটাবিলাক দিব লাগিব আইডেণ্টিফিকেশ্যন ডাটা বিদ্যালয়ৰ নাম থাকিব শ্ৰেণী থাকিব ছাত্ৰ ছাত্ৰীৰ সংখ্যা গড় বয়স সময় তাৰিখ বিষয় এপিনে থাকিব মাথ গোট পাঠ্যপুথি শিক্ষকৰ নাম তাৰপাছতে আপোনালোকৰ থাকিব সাধাৰণ উদ্দেশ্য মই এই তিনিটা দিছোঁ ছাত্ৰ ছাত্ৰীসকলৰ মাতৃভাষাৰ প্ৰতি আগ্ৰহ জন্ম ছাত্ৰ ছাত্ৰীসকলক ভাষাৰ জ্ঞান বৃদ্ধি আৰু ভঁৰাল চহকী কৰা শিক্ষাৰ্থীসকলক ব্যাকৰণৰ জ্ঞান প্ৰদান কৰা এইকেইটা হৈছে সাধাৰণ উদ্দেশ্য তাৰপাছতে আপোনালোকে দেখিব পাৰে শিক্ষণ সঁজুলি ইয়াৰ উপৰিও আপোনালোকে সাধাৰণ উদ্দেশ্যৰ পাছতে হয়তো বিশেষ উদ্দেশ্য যদি দেখা পায় তেতিয়াও সেইটো কোনো ভুল নহয় কাৰণ SCERT আৰু ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ দুটা ফৰ্মেট বেলেগ বেলেগ অলপ বেলেগ বেলেগ গতিকে আপোনালোকে যিকোনো ফৰ্মেট ইউজ কৰিব পাৰে আৰু মই ইয়াত ডিব্ৰুগড় ইউনিভাৰ্চিটি আৰু SCERT দুটা ফৰ্মেট আপোনালোকক দিছোঁ আপোনালোকে বিভিন্ন ধৰণৰ ফৰ্মেটবিলাক চাব পাৰিব তাৰপাছতে মই তথ্য চিনাক্তকৰণৰ পাছত দিছোঁ সাধাৰণ উদ্দেশ্যৰ পাছতেই দিছোঁ শিক্ষণ সঁজুলি শিক্ষণ সঁজুলিক দুটা ভাগত ভাগ কৰি দিছোঁ সাধাৰণ সঁজুলি আৰু বিশেষ সঁজুলি সাধাৰণ সঁজুলিৰ ভিতৰত চক ডাষ্টাৰ পলি ব্লেকবোৰ্ড হাৰ্ডপুটি নিৰ্দেশক মাৰি ইত্যাদি বিশেষ সঁজুলিত এখন চাৰ্ট দিয়া হৈছে তাৰপাছতেই আপোনালোকে নেক্সট কৰিব প্ৰস্তাৱনা ইন্ট্ৰডাকশ্যনত আপোনালোকে দিব পাৰিব ষ্টৰ পূৰ্বজ্ঞান পৰীক্ষা শিক্ষক শিক্ষয়িত্ৰীৰ কাৰ্যাৱলী শিক্ষাৰ্থীৰ কাৰ্যাৱলী আপোনালোকে ষ্টৰত দেখিছে প্ৰস্তাৱনা আৰু পূৰ্বজ্ঞানৰ পৰীক্ষাত দেখিছে শিক্ষকগৰাকীয়ে শিক্ষণীয় বিষয়বস্তুৰ ওপৰত ছাত্ৰ ছাত্ৰীৰ পূৰ্বজ্ঞানৰ পৰীক্ষা কৰিব শিক্ষকৰ কাৰ্যাৱলী লিখিছোঁ শ্ৰেণীৰ ঘণ্টা বজাৰ লগে লগে শিক্ষাৰ্থীসকলক সম্ভাষণ জনাই প্ৰয়োজনীয় সঁজুলি সহ শ্ৰেণীকোঠাত প্ৰৱেশ কৰিব শ্ৰেণীকোঠাৰ পৰিৱেশ ভালদৰে নিৰীক্ষণ কৰি শিক্ষাদান কাৰ্য আৰম্ভ কৰা হ'ব ছাত্ৰ ছাত্ৰীৰ পূৰ্বজ্ঞান পৰীক্ষা আৰু নতুন পাঠৰ প্ৰতি মনোযোগ আকৰ্ষণ কৰিবৰ কাৰণে কিছু প্ৰশ্ন অৱতাৰণা কৰিব মই অৱতাৰণা কৰিছিলোঁ মহাবহু ব্ৰহ্মপুত্ৰ গীতটোৰ ৰচক কোন তোমালোকে কোনে কোনে মাজুলী গৈছা মাজুলী থকা সত্ৰ কেইখনমানৰ নাম কোৱা শিক্ষাৰ্থীৰ কাৰ্যালয়ত হ'ব ছাত্ৰ ছাত্ৰী শিক্ষকক সম্ভাষণ জনাব শিক্ষাৰ্থীসকলে মনোযোগেৰে শুনিব আৰু প্ৰশ্নসমূহৰ যথাযথ উত্তৰ দিবলৈ চেষ্টা কৰিব তাৰপাছতে আপোনালোকে পাঠ ঘোষণা কৰিব লাগিব ছাত্ৰ ছাত্ৰীসকলৰ পৰা যেতিয়া যথাযথ উত্তৰ পাব উত্তৰ পোৱাৰ পাছতে শিক্ষকে ক'ব লাগিব যে আজি মই তোমালোকৰ অসমীয়া পাঠ্যপুথিৰ অন্তৰ্গত মনোৰম মাজুলী নামৰ পাঠটি আলোচনা কৰিম এইবুলি কৈ বৰ্ডত পাঠটিৰ নাম লিখি দিয়া হ'ব লগতে ছাত্ৰ ছাত্ৰীসকলকো পাঠটোৰ নাম টোকা বহীত লিখি ল'বলৈ ক'ব তাৰপাছতেই ইন্ট্ৰডাকশ্যনৰ পাছতে প্ৰেজেণ্টেশ্যন আহিব অৰ্থাৎ উপস্থাপনাত আপোনালোকে কলম দিব পাৰে স্তৰ শিক্ষণীয় বিন্দু বিশেষ উদ্দেশ্য শিক্ষকৰ কাৰ্যাৱলী শিক্ষাৰ্থীৰ কাৰ্যাৱলী আৰু আকাংক্ষিত ফলাফল এইকেইটা কলম আপোনালোকে দিব পাৰে স্তৰত আপোনালোকে দেখিছে উপস্থাপন শিক্ষণীয় বিন্দুত কোনটো শিক্ষণীয় বিন্দু আপোনালোকে টিচিং পইণ্ট ভৰাব এই টিচিং পইণ্টটো লিখি দিব লাগিব বিশেষ উদ্দেশ্য মাজুলী সম্পৰ্কে ধাৰণা লাভ কৰিব পাৰিব আৰু ক'ব পাৰিব দুই নম্বৰটো বিশেষ উদ্দেশ্য যে মাজুলীত থকা সত্ৰসমূহৰ বিষয়ে জ্ঞান ল'ব পাৰিব আৰু বুজি উঠিব শিক্ষকৰ কাৰ্যাৱলী ঠিক তেনেকৈ ইয়াত কিছুমান লিখি দিছোঁ শিক্ষাৰ্থীৰ কাৰ্যাৱলীটো আৰু আকাংক্ষিত ফলাফল কি ফলাফল লাভ কৰিলে সেইটো লিখি দিব লাগিব মনোযোগ আকৰ্ষণ তলত দেখিছে আপোনালোকে পাঠৰ বিষয়বস্তু বুজি পাব সেইটো বুজি পোৱাটো কি বোধ
তাৰ পাছতেই উপস্থাপনৰ এটো শেষ হোৱা নাই কাৰণে দুই পেজ ওলাইছে। উপস্থাপনৰ পাছত আহিব সামৰণি, ক্লোজাৰ। সামৰণিত দেখিছে আমি তিনিটা কলম দিছোঁ, ইষ্টৰ, শিক্ষকৰ কাৰ্যাৱলী, শিক্ষাৰ্থীৰ কাৰ্যাৱলী। শিক্ষকে আলোচনা কৰা পাঠটোৰ পৰা কি কি শিকিলে অৰ্থাৎ পাঠৰ সাৰাংশ বুজি পাইছে নে নাই তাক জানিবলৈ কেইটামান প্ৰশ্ন কৰা হ'ব। শ্ৰীমন্ত শংকৰদেৱে লিখা দুখন নাটকৰ নাম হাঁচিপাত মানে কি, ছাত্ৰ ছাত্ৰীৰ পৰা যথাযথ উত্তৰ পোৱাৰ পাছত শিক্ষকে ইতিমধ্যে আলোচনা কৰা কথাখিনি পুনৰ চমুকৈ বুজাই দিব আৰু গৃহ কাৰ্য কেইটামান বৰ্ডত লিখি দিব। ভ্ৰমণ কিয় কৰিব লাগে, বৰপেটা ধামক কিহৰ লগত তুলনা কৰিছে, সমাৰ্থক শব্দ লিখা, পৃথিৱী শেষ, বেছি, আনন্দ, বিখ্যাত, নিশা। তাৰপাছত শিক্ষাৰ্থী কাৰ্যাৱলীত হ'ব শিক্ষাৰ্থীসকলে মনোযোগে মৌখিকভাৱে সোধা প্ৰশ্নসমূহ উত্তৰ দিবলৈ চেষ্টা কৰিব, গৃহ কাৰ্যকেইটা নিজৰ বহীত টুকি ল'ব। তাৰপাছতে আহিব শ্ৰেণীকক্ষ ত্যাগ, শ্ৰেণীকক্ষ ত্যাগ কৰিব লাগিব একেবাৰে শেষত। সংকেত ধ্বনি বজাৰ লগে লগে বোৰ্ডখন পৰিষ্কাৰ কৰি শিক্ষাৰ্থীসকলক পাঁচদিনা কি বিষয়বস্তু পঢ়াব তাক ঘোষণা কৰি ধন্যবাদ জনাই শ্ৰেণীকক্ষ ত্যাগ কৰিব, শিক্ষাৰ্থীসকলেও বিদায় সম্ভাষণ জনাব। এনেদৰেই ডিজিটেল লেছন প্লেনটো প্ৰস্তুত কৰে। মই পাছত দি দিছোঁ ধন্যবাদ বুলি। আপোনালোকেও এনেদৰে ডিজিটেল লেছন প্লেন প্ৰস্তুত কৰিব পাৰে। মই তলত বিভিন্ন ধৰণৰ 15টা ডিজিটেল লেছন প্লেন মই বনাই দিছোঁ। আপোনালোকে তাৰ পৰা বেলেগ বেলেগ বিষয়ত বেলেগ